পেট্রিকৰ মোবাইলত মোৰ নাম্বাৰ সেভ আছে। বিয়াৰ আগতে তেখেতে মোৰ পৰা মোৰ নাম্বাৰ লৈছিল। আৰু তাতকৈও ডাঙৰ কথাটো হৈছে আজি তোমাৰ এই এক্সিডেণ্টটো মৃত্যুকৰে পৰিকল্পনা। এয়া তুমি কি কৈছা? আপুনি যেনেকৈ কয় মই তেনেকৈ চলিম। মোক যদি আপুনি মাত ভুল নকৰাকৈ থাকে নতুনে নতুনে মই এইখন ঘৰত কেনেকৈ চলিম কওক। এটা কথাত মই তোমাক বেয়া পাই আছো। আৰু সেইকাৰণে মই এনেকৈ আছো। তুমি যদি কথাবোৰ মোক আগতেই খুলি ক'লাহেঁতেন মোৰ অৱস্থাটো এনেকুৱা নহ'লহেঁতেন। আৰু সেইটোৱে তোমাৰ ভুল। মই তোমাক কি কথাত বেয়া পাইছোঁ তোমাৰ জানিবলৈ মন যোৱা নাই? মোৰ আজি কিয় এনেকুৱা লাগি আছে? মোৰ ভুলৰ কাৰণে তাই কিবা সমস্যাত পৰা নাইতো? অৱস্থাটো দেখি মোৰ চিন্তা হৈছে। তুমি নিশ্চয় এটা ডাঙৰ সমস্যাৰ সন্মুখীন হৈছা। আপুনি মিছাতে এনেকৈ ভাবিছে? চোৱা অশ্ৰু, আজি তোমাৰ লগত ইমান দিনে সংসাৰ কৰিলো, তোমাকনো মই বুজি নাপামনে? মোৰ এনেকুৱা ভাব হৈছে তুমি যেন কিবা এটা ডাঙৰ কথা মোৰ পৰা লুকুৱাইছা। এনেকুৱা কি কথা আছে অশ্ৰু যিটো তুমি মোক ক'ব নোৱাৰা? কি হ'ল, একো নক'লা যে? মোৰ একো হোৱা নাই। আপোনাৰ পৰা কোনো কথা মই লুকুৱাও নাই। ঘৰখনৰ ওপৰেৰে ইমান ডাঙৰ ধুমুহা যাক পাৰ হৈ গ'ল, তাতকৈ ডাঙৰ সমস্যা কিবা আছেনে? শুই থাকক, ৰাতি বহুত হ'ল। আপুনি কি ক'ব বিচাৰিছে স্পষ্টকৈ কওক। গুণগুণ, মই তোমাৰ সমস্যাবোৰ ভালকৈ বুজি পাওঁ, কিন্তু তুমি সমস্যাবোৰ কেৱল তোমাৰেই বুলি কিয় ভাবা? ইচ্ছা কৰিলে তুমি মোৰ লগতো শ্বেয়াৰ কৰিব পাৰা। তুমি নক'লেও মই তোমাৰ সকলোবোৰ কথাই জানো। আজি অফিচতো কেৱল সেইবোৰ কথাই ভাবি আছো। যি হ'ল হ'ল, সেইবোৰ ভাবি জানো কিবা লাভ আছে? হোমক সাক্ষী কৰি যেতিয়া আমি বিয়াত বহিলোৱে, এতিয়া আমি স্বামী স্ত্ৰী। সমস্যাবোৰ ভগাই লোৱাটোৱে আমাৰ দায়িত্ব। বিশ্বাস কৰক, ময়ো আপোনাক কথাখিনি কম কম বুলিয়ে ভাবি আছো, কিন্তু ভাবিলোঁ কথাখিনি মই মুকলিকৈ ক'লোৱে যেনিবা, আপুনি জানো সহজভাৱে ল'ব পাৰিব। আৰু আপোনাৰ এই ঘৰখনে কোনবোৰ কথা মানে আমাৰ বিয়াখন যে বিয়া মানে মই তেনে নকৰা হ'লে আচলতে মাই তুমি তাৰমানে আকৌ তোমাৰ বাৰ কথাটোকে কৈছা। মই হ'বলা সেইটো কথা ভাবি আছো। তেতিয়াহ'লে আপুনি মই আজি তোমালৈ ফোন কৰা কথাটো কৈছো। ফোন অফিচৰ পৰা মই তোমালৈ ফোন কৰিছিলোঁ,
কিন্তু তুমি ফোনটো ৰিসিভ কৰিও এখাৰো কথা নকলা। কিন্তু মইতো মই জানো সেই সময়ত তোমাৰ ওচৰত মা বা ভণ্টি কোনোবা আছিল আৰু তোমাৰ মোৰ লগত কথা পাতিবলৈ মন নগ'ল। কিন্তু তুমি পাছততো এবাৰ মোক ফোন কৰি জনাব পাৰিলাহেঁতেন। মইহে জানো তোমাৰ কথা ভাবি ভাবি দিনটো কেনেকৈ পাৰ কৰিছোঁ। তোমাৰ কি এবাৰো মোৰ মাতটো শুনিবলৈ মন নগ'ল? এতিয়া কোৱা, মই অভিমান কৰা কথাটো স্বাভাৱিক হয়নে নহয়? গুনগুন, কি ভাবি আছ? নাই, আচলতে মায়ে কথাটো বেলেগ ফালে পুনালে। তুমি মাৰ কথাত ধৰি নাথাকিবা আৰু তোমাক এনেকৈ কান্দি থাকিলেও ভাল নেদেখি। ব'লা এতিয়া ভাত খাওঁগৈ। মোৰ একেবাৰে ভোক নাই। সেইটো নহ'ব, তুমি যদি আজি ভাত নোখোৱা তুমি মোৰ ওপৰত খং কৰি ভাত নোখোৱা বুলি ভাবিম। ব'লা। বিঘাইছে কিয়? আৰুনো কিমান পৰীক্ষা লোৱা প্ৰভু, এয়া কোন জন্মৰ পাপৰ পাৰাচিত্ৰ? হঠাৎ জীৱনটো ইমান অন্ধকাৰ হ'ব বুলি কেতিয়াও ভবা নাছিলোঁ। তেখেত শান্তিৰ নিদ্ৰাত মগ্ন। সকলো শেষ কৰি দিলে মোৰ। এটা এটাকৈ সকলো হেৰুৱালো, মা দেউতা ৰুণঝুন। মোলৈতো মৃত্তিকে এবাৰো ফোন কৰা নাই। কি ফোন কৰা কথা ক'লে? নে মই ফোন নকৰাটোৱে মৃত্তিকৰ অভিমান? নাই নাই, তেওঁহে মোক ফোন কৰা কথা কৈছে। কিন্তু মোক ফোন কৰিবলৈ জানো মৃত্তিকৰ হাতত মোৰ নাম্বাৰ আছে? নে মই বুলি গুণগুণলৈ ফোন কৰিলে? ঠিকেই, মৃত্তিকে হয়তো মই বুলি গুণগুণলৈ ফোন কৰিলে। গুণগুণৰ লগত মৃত্তিকে কি কথা পাতিলে? গুণগুণে মৃত্তিকক এইবোৰ কথা কৈ দিয়া নাইতো। সকলো কথা জানি শুনিও মৃত্তিকে মোৰ লগত এইবোৰ অভিনয় কৰি আছে নেকি? তুমি নোযোৱাৰ কাৰণে মই ইয়ালৈকে লৈ আহিলোঁ। কিন্তু কোনো কিন্তু নাই। তুমি মুঠতে লগুণে ভোকে থাকিব নোৱাৰা। তুমি কষ্ট পাই থাকিলে মোৰ জানো ভাল লাগিব। লোৱা। ক'লৈ যোৱা? বিচনাত খাব নাপায় যে টেবুলতে খাওঁ। ঠিক আছে। কিয় তুমি মোৰ লগত এনেকুৱা কৰিলা? ইমান বছৰে মই তোমাক ভাল পালোঁ, কিন্তু তোমাক এনেকুৱা বুলি মই ভবা নাছিলোঁ। তোমাক ভাল পোৱাত মোৰ ভুল ক'ত আছিল পলা? কিয় তুমি মোক ইমান ডাঙৰ শাস্তি দিলা? নামাতিবা মোক সেইটো নামেৰে। তুমি সেইটো নামেৰে মতাৰ অধিকাৰ তুমি কেতিয়াবা হেৰুৱাই পেলাইছা। অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। पोला ইমান স্বাৰ্থপৰ কিয় পলাশ? কিয় তুমি মোৰ লগত এনেকুৱা কৰিলা?
ইমান বছৰে মই তোমাক ভাল পালো, কিন্তু তোমাক কেনেকুৱা বুলি মই ভবা নাছিলো। তোমাক ভাল পোৱাত মোৰ ভুল কত আছিল পলা? কিয় তুমি মোক ইমান ডাঙৰ শাস্তি দিলা? নামাতিবা মোক সেইটো নামেৰে। তুমি সেইটো নামেৰে মতাৰ অধিকাৰ তুমি কেতিয়াবা হেৰুৱাই পেলাইছা। তুমি মোৰ ঘৰখনৰ কথা এবাৰো কিয় নাভাবিলা? তুমিতো মোৰ ঘৰখনৰ কথা ভালকৈ জানিছিলা। এবাৰ বহুত কথা, মই মাত্ৰ এটা কথাই জানো, তুমি বহুত সুবিধাবাদী। তুমি কেৱল সুবিধা আদায় কৰিব জানা। অঞ্জন, তুমিতো গুণগুণৰ লগত বহুত শান্তিত আছা, কিন্তু মই এবাৰ মোৰ কি হ'ব ভাবি চাইছা? মোৰ সকলো সপোন তুমি ভাঙি ভৰিৰে মোহাৰি শেষ কৰি পেলালা। তুমি যদি মোৰ ভণ্টিকে ভাল পাইছিলা, তেতিয়াহ'লে মোক কিয় ইমানবোৰ সপোন দেখুৱাইছিলা? হা, একো নোকোৱা কিয় তুমি? কি ক'ম, কি উত্তৰ দিম? একোৱে উত্তৰ দিব নোৱাৰো। মই তুমি কি ভাবিছা? মই তোমাক এই শান্তিত আছো, ময়ো কেৱল মৰি মৰি জীয়াই আছো। কোনছো একো উত্তৰ দিব নালাগে তুমি, এতিয়া আৰু সময়ো নাই। কিন্তু মনত ৰাখিবা, মোক অশান্তি দি তুমি কেতিয়াও শান্তিত থাকিব নোৱাৰা, কেতিয়াও নোৱাৰা। ৰঞ্জন, ৰঞ্জন, শুনাচোন ৰঞ্জন, ৰঞ্জন, ৰঞ্জন শুনা, ৰঞ্জন। পলাশ, কি হৈছে তোমাৰ? একো হোৱা নাই, বেয়া সপোন এটা দেখিলো। কাৰ সপোন দেখিছিলা? ৰঞ্জনৰ? বা এতিয়া মানে তোমাৰ ৰঞ্জনে তোমাক সপোনতো খেদি ফুৰিবলৈ এৰা নাই? মই সকলো গম পাই গৈছোঁ, তুমি মানে এতিয়াও ৰঞ্জনৰ কথা ভাবি থাকা। আগৰ কথা বেলেগ আছিল, কিন্তু এতিয়াৰ কথা বেলেগ। মোৰ হাজবেণ্ড হৈ যদি তুমি বেলেগৰ কথা ভাবি থাকা, মোৰ ভাল নালাগে। কিছুমান বস্তু পাহৰিব খুজিলেও পাহৰিব নোৱাৰি। কিয় নোৱাৰি? এনে কি আছে তাই যে তুমি এতিয়াও পাহৰিব পৰা নাই? ৰাতি বহুত হ'ল শুই থকা, এতিয়া তৰ্ক কৰাৰ সময় নহয়। তোমাৰ মুখত তাইৰ নাম শুনাৰ পিছত মই শুই থাকিব লাগে? কেতিয়াও নোৱাৰি। কোন কোন? অৱস্থা দেখি মোৰো বেয়া লাগিছে। কি কৰিম, সঁচা কথাবোৰ কওঁ বুলিতো মই সদায় ভাবোঁ, কিন্তু কওঁ কেনেকৈ? আৰু সঁচা কথাবোৰ জানিলে তুমি জানো মোক ক্ষমা কৰিবা? হয়তো তুমি মানি ল'লেও আন বহুতে মানি নলয়। মই জানো গুণগুণ, তুমি যিমানেই মোৰ পৰা আঁতৰি নাথাকা কিয়, মই ভালকৈ গম পাওঁ যে তুমিও মোক বহুত ভাল পোৱা। নহ'লে এনেকৈ মোৰ অৱস্থাটো চাবলৈ কেতিয়াও নাহা। মুখাগ্নি
চোৱা অশ্ৰু, মই মোৰ ছোৱালীৰ সৎকাৰ কৰিছো। আলু কেনেকে দিছা? 20 টকা দাদা। হে ৰামাস্তৰ। অহ কেশৱ, এৰা বজাৰ কৰিব আহিলা? এই ঘৰখনতনো আৰু কিমান সময় থাকিবা, ওলাইও অহা হ'ল, বজাৰো কৰা হ'ল। ভালেই কৰিলা, মোৰহে মনটো অলপ বেয়া লাগি আছে। কি কথা? এই তোমাৰ ছোৱালী বিয়ালৈ যাব নোৱাৰিলোঁ নহয়, তাই ঘৰলৈ গৈ খুব জোৰকে মাতি থৈ আহিছিল। হ'ব দিয়া, সেইটোনো আৰু কি বেয়া পাবলগীয়া কথা। তুমিতো কৈছিলাই তোমাৰ কিবা নেপাললৈ যাবলগীয়া আছে। অঁ হয় হয়, বোলা গৈ গৈ কথা মাতিম। বোলা পিছে তোমাৰ গৃহিণীৰ চকুৰ অপাৰেশ্যনটো ভালে ভালে হৈ গ'ল নহয়? হৈ গ'ল দিয়া, ঈশ্বৰে ৰাখিছে, এতিয়া সকলো ভালে আছে। দুদিনমান ৰেষ্ট ল'বলৈ কৈছে, হেৰা কেইদিনমান পিছত দুইটা এদিন তোমাৰ ঘৰলৈ আহিম দিয়া। যাবা যাবা, এতিয়া একেবাৰে অকলশৰীয়া, কোনোবা গ'লে ভালেই লাগে, কথা এষাৰো পতা হয়। এই ৰামাস্তৰ, তুমি অকলশৰীয়া বুলি কোৱাৰ কাৰণেহে কৈছোঁ দেই, বিয়াৰ দিনাই বোলে তোমাৰ ডাঙৰ ছোৱালীজনী। মই ঘৰ পাই কথাটো ইকানে সিকানে শুনিছোঁ, বৰ বেয়া লাগিছে বুইছা, তোমাৰ ছোৱালী হৈ এনে কাম কৰে। মই তাইক তেনেকুৱা ছোৱালী বুলি ভবা নাছিলোঁ দেই। কি কৰিবা আৰু, হেৰা আজিকালি প্ৰেম ভালপোৱা এইবোৰ আছেই, তাকতো তোমাৰ আগত ক'ব লাগে। সিহঁতৰ কথাবোৰ চিন্তা কৰিবলৈ জানো অভিভাৱক নাই? তাইৰ কথা মই পাহৰিয়ে পেলাইছোঁ, মোৰ কথা, মাকৰ কথা এবাৰো নাভাবিলে যেতিয়া। মাষ্টৰ, তুমি মোৰ কথাবোৰ বেয়া পালা নেকি? আচলতে গাঁৱত কথাবোৰ ওলাইছে কাৰণেহে। নাই নাই, আনক বেয়া পাইনো কি কৰিম, আহোঁ দিয়া। হেৰা কিমান টকা হ'ল? 100 টকা দাদা। এইটো লোৱা, আহোঁ। মই কি কৰিলোঁ, মই মোৰ ছোৱালীৰ জীৱনটো ধ্বংস কৰি পেলালোঁ। কিমানবাৰ কৈছোঁ যে এইবোৰ কথা তুমি পাহৰি যোৱা, তাৰমানে মই ঘৰত নথকা অৱস্থাত এইবোৰ কথাকে ভাবি ভাবি তুমি ৰবা, এইবোৰ থাকিলেহে তুমি ভাবি থাকিবা, আজি এইবোৰ চব পাহৰি পেলাম। কি কৰে আপুনি? যাক মই মোৰ জীৱনৰ পৰা নাইকিয়া কৰিলোঁ সেইবোৰৰ কোনো বস্তু ইয়াত থাকিব নোৱাৰে, তাই মোৰ কাৰণে মৰিল, আৰু মৰা মানুহৰ কোনো কাপোৰ কানি ইয়াত থাকিব নোৱাৰিব। আজি চব শেষ কৰি দিম মই, কিমান দুখ দিয়াৰ পিছত মই সিহঁতক কোনো বস্তু ইয়াত থাকিব নোখোজো, একোৱেই নাই, একোৱেই থাকিব নোৱাৰিলে মুখাগ্নি চোৱা অশ্ৰু, মই মোৰ ছোৱালীৰ সৎকাৰ কৰিছোঁ। মোৰ মতে ঘৰ এনেকুৱাই হ'ব লাগে, সৰু কিন্তু ধুনীয়া, নে কি কোৱা? আমাৰো যদি এনেকুৱা এখন ঘৰ হ'লহেঁতেন য'ত তুমি আৰু মই পাওনা হৈ চন্দ্ৰলৈ কিয় হাত মেলিছা? তোৰ কি হৈছে কোনো? তই এইবিলাক কি কৈ আছ? মোৰ দেখোন কিবা আজিকালি তোৰ কথা বতৰাবিলাকো ৰুণজুনৰ নিচিনাহে লগ। সময়ৰ হাতত নিজকে এৰি দিছোঁ মই। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, मैन फोर्स कंडोम और इंडिका इजी हेयर कलर।